দৃষ্টি হেৰুৱাই হতাশাত ভোগা বোকাজনৰ এজন যুৱকৰ কাষত বিধায়ক খটখটিৰ সঞ্জীৱ ৰাজবংশী নামৰ যুৱকজনে অচিন ৰোগত দুয়োটা চকুৰে দৃষ্টিশক্তি হেৰুৱাই আৰ্থিকভাৱে দুৰ্বল ছাত্ৰজনে স্নাতক মহলাত অধ্যয়ন কৰি আছে। পিতৃয়ে দিন হাজিৰা কৰি পৰিয়াল চলায়, পুত্ৰৰ চিকিৎসাৰ বাবে ধন নাই পিতৃৰ। দুৰ্ভগীয়া যুৱকজনৰ কাষত থিয় দিলে বিধায়ক নুমল মমিন, যুৱকজনৰ চিকিৎসাৰ দায়িত্ব লোৱাৰ আশ্বাস দিলে বিধায়কগৰাকীয়ে। In the year 2018, December month. তুমি বট কিহত পঢ়ি আছিলা তেতিয়া? Third semester. এতিয়াতো কলেজ যাব পৰা নাই? নাই পৰা। কোন কলেজ আছিলে? ইষ্টাৰ্ণ কাৰ্বি মামং কলেজ। মিষ্টাৰ ডক্টৰ মুমিন ছাৰে ক'লে আহি পেলাই অলপ সহায় কৰিম, এতিয়া গুৱাহাটী মেডিকেল কলেজলৈ গোটা এডমিট কৰাম কৈছে। তাক থেংকফুল জনাব বিচাৰিছোঁ এইটোৱে। ধন্যবাদ মই ছাৰ ডক্টৰ নুমল মমিন। আচলতে বেমাৰটো পুৰণি অপ্টিক নিউৰাইটিছ বুলি এটা বেমাৰ আছে চকুৰ, আৰু এইটো ছিষ্টেমিক ডিজিজ হ'লে মানে দুইটা চকুতে এফেক্ট কৰে, আৰু তাৰ দুটা চকুতে এফেক্ট হৈছে। আৰু 18 মাহ হ'ল এতিয়া ট্ৰিটমেণ্টটো। খুব সোনকালে যদি ডিজিজটো হোৱাৰ এসপ্তাহমানৰ ভিতৰত পোৱাহেঁতেন সম্পূৰ্ণৰূপে কিয়'ৰ হ'লে হয়, যিহেতু পুৰণা হ'ল ৰিকভাৰী হোৱাৰ চান্সটো খুব কম। তথাপিও এটা প্ৰয়াস আমি কৰিবলৈ চেষ্টা কৰিছোঁ।